হেই গাইজ, আজি মই আহিছোঁ যোৰহাট ষ্টেডিয়ামলৈ। ইয়াতে হৈ আছে আজি ডগ শ্ব' আৰু ইণ্ডিয়ান আৰ্মিৰ ইকুইপমেণ্ট এক্সিবিশ্যন হৈ আছে। আহক আপোনালোককো দেখুৱাম। এয়া দেখিব পাইছেনে, এই ৱেপনসমূহ ইণ্ডিয়ান আৰ্মিসকলে যুদ্ধত লৈ যায়। বিভিন্ন ধৰণৰ অস্ত্ৰসমূহ ইণ্ডিয়ান আৰ্মিয়ে এই এক্সিবিশ্যনখনত লৈ আহিছে। তেওঁলোকে যুদ্ধত ব্যৱহাৰ কৰা সকলো ধৰণৰ অস্ত্ৰ ইয়াতে এক্সিবিশ্যনৰ বাবে আনিছে। যুদ্ধত ব্যৱহাৰ কৰা মিছাইলসমূহো ইয়াতে এক্সিবিশ্যনত দেখাবৰ বাবে আনিছে। যুদ্ধক্ষেত্ৰত ব্যৱহাৰ হোৱা এই গ্ৰেনেড, গান, এই সকলোবোৰ ৱেপনছবিলাক আমি সাধাৰণ ৰাইজে দেখিবলৈ নাপাওঁ। এইবিলাক বস্তু আৰ্মিসকলে এক্সিবিশ্যনৰ যোগেদি সাধাৰণ ৰাইজে দেখিবৰ বাবে এনেধৰণে বাহিৰলৈ উলিয়াই আনিছে আৰু আমি সকলোৱে চুই চাব পাৰিছোঁ আৰু দেখি পাইছোঁ এইবিলাক বস্তু। আৰু তাৰ বাবে মই সকলোবোৰ আৰ্মিক এই ভিডিঅ'টোৰ যোগেদি ধন্যবাদ জনাইছোঁ। आगे साथ साथ में उनका दिन दिखाता है, इसके बैटरी से चलता है, ये चार्ज करने का एसी से डीसी को कन्वर्ट करता है, इसको इसमें फिटिंग करने में इनकल जो ऑल आर वो इलेक्ट्रिक, ये भारत के कनाथ को नहीं कहना चल जाए भैया। इसको क्या बोलते हैं? 105 mm इंडियन फील करने मैडम। ओके, ये सब वार में यूज होता है ना? ये इंडिया के मेड है। रेंज 17 किलोमीटर। क्या बोले सर? 17 किलोमीटर। अच्छा, इसके वेट है 3400 kg। 3400 kg इसका वेट। इसके अंदर 7 आदमी काम करते हैं। 7 मेंबर। ठीक है भैया, थैंक यू। আহক আজি আপোনালোকক হেলিকপ্টাৰ দেখুৱাম। একদম নিচেই কাষৰ পৰা, ইমান কাষৰ পৰা মই হেলিকপ্টাৰ কেতিয়াও দেখি পোৱা নাই। আপোনালোকৰ মাজতো চাগে বহুতে দেখা নাই। আহক এই ভিডিঅ'টোৰ যোগে আজি চাম হেলিকপ্টাৰ। আজি প্ৰথমবাৰ এনেধৰণে হেলিকপ্টাৰ ইমান ওচৰৰ পৰা দেখা পাইছোঁ, লগতে হাতেৰে চুইও চাইছোঁ। মই দৰজাখন এনেধৰণে খুলি চাইছোঁ। এয়া চাওকচোন ভিতৰখন। এয়া হৈছে ইণ্ডিয়ান আৰ্মিসকলৰ ৱেল ট্ৰেইনড ডগসমূহ। এই কুকুৰসমূহক ইণ্ডিয়ান আৰ্মিসকলে স্পেচিফিক কিছুমান কামৰ বাবে ব্যৱহাৰ কৰে।
এনে ধৰণৰ এয়াৰক্ৰাফ্ট সমূহ যুদ্ধত ব্যৱহাৰ হয় আহকচোন একদম নিচেই কাখৰ পৰা চাওঁ यहाँ से फायरिंग होता है क्या? हाँ जी, यहाँ से फायरिंग होता है, यहाँ से रॉकेट। अच्छा, और इससे मिसाइल। यहाँ से मिसाइल। अंदर है ना इस तरफ से अच्छा सर एक्सेप्ट
ফার্স্ট অফ অল ইন্ডিয়ান আর্মিজ বিলাক হ্যাটস অফ, ইহতে আমার দেশের কারণে ইমানখিনি করে থাকে। আজি আহিলো তেওঁলোকে ইকুইপমেন্টস বিলাক আৰু যিবিলাক মানে ওয়ারত ব্যবহার হয় হেলিকপ্টার্স এইবিলাক বস্তু সেইখিনি দেখাব কারণে আহিলো। ইমান ভাল লাগিলে চাই, ওচৰৰ পৰা দেখা পালো, হেলিকপ্টার আগতে কেতিয়াও দেখা নাছিলো, আজি একদম ওচৰৰ পৰা দেখা পালো আৰু আপোনালোককো সেইবাবে দেখালো। কেনেকুৱা পালে মোক জনাবচোন। ভিডিওটো শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে এটা লাইক মাৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো অল কৰি ৰাখিব যাতে মই আগলৈ দি থকা সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।